নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু APDCL ৰ আজি যিটো আপোনালোকৰ এক্সাম হ'ল অফিচ কম ফিল্ড এছিষ্টেণ্টৰ, তাত আপোনালোকে যিটো এক্সাম দিলে তাৰ আনচাৰকেইটো মই আপোনালোকক জনাই দিম, তথা কুৱেশ্যনবিলাকৰ আনচাৰটো কি কি হ'ব মই আপোনালোকক জনাই দিম। তো আপোনালোকে চাই ল'ব পাৰিব যে আপোনালোকৰ যিটো আনচাৰ লিখিলে সেইটো শুদ্ধ হৈছেনে নাই। তো এতিয়া মই আপোনালোকক আনচাৰ আৰু কুৱেশ্যন সকলোখিনি দেখাই দিম আৰু জনাই দিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, আৰু যদি কিবা বুজি নাপায় আপোনালোকে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব। তো প্ৰথম কুৱেশ্যনটো হৈছে আপোনালোকৰ দ্য গ্ৰেট বাথ ৱাজ ফাউণ্ড এন মহেঞ্জোদাৰো। তো এইটো আপোনালোকৰ গ্ৰেট বাথ ক'ত আছিলে সেইটো দিছে আপোনালোকৰ মহেঞ্জোদাৰো। ইয়াত চাৰিটা অপশ্যন দিছে, হৰপ্পা দিছে, গ্ৰীক দিছে আৰু ৰোম দিছে। যেন মই আপোনালোকক এনেদৰে বুজাই নাথাকোঁ, আপোনালোকক মই কুৱেশ্যনটো আৰু আনচাৰটো কৈ দিম। তো আপোনালোকে আপোনালোকৰ যিখন কুৱেশ্যন আছে তাত চাই পিনি আনচাৰটো গম পাই যাব। তো প্ৰথম আনচাৰটো গম পালে যে গ্ৰেট বাথ ৱাজ ফাউণ্ড এন মহেঞ্জোদাৰো। আৰু ছেকেণ্ড যিটো আছে আপোনালোকৰ হাৰ্থিবাৰী কিহৰ কাৰণে ফেমাছ তথা বিখ্যাত সেইটো দিছে, চাৰিটা অপশ্যন দিছে। তো আপোনালোকে জানে যে হাৰ্থবাৰীটো কাঁহ পিতলৰ কাৰণে বিখ্যাত হয়। তো আপোনালোকৰ এ নম্বৰটো হ'ব বেল মেটেল ইণ্ডাষ্ট্ৰী। চি নম্বৰটো শুদ্ধ উত্তৰ হৈছে আহোম আছাম থ্ৰণ, এইটো হৈছে আপোনালোকৰ পাটকাই পাছ, ইয়াৰ শুদ্ধ উত্তৰটো। তাৰপিছত দিছে মধ্যপ্ৰদেশৰ বৰ্ডাৰত কেইখন ষ্টেট আছে সেইটো দিছে। তো মধ্যপ্ৰদেশৰ বৰ্ডাৰত আপোনালোকৰ পাঁচখন ষ্টেট আছে, গতিকে শুদ্ধ উত্তৰটো হ'ব ডি। তাৰপিছত ইয়াত দিছে কেংগ্ৰতি, ৰোমনগতি, কেদাৰনাথ, এইবিলাক আপোনালোকৰ ক'ত আছে দিছে মৈশৰী। তো এইবিলাক আছে আপোনালোকৰ উত্তৰাখণ্ড। তো শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ বি নাম্বাৰটো। তাৰপিছত দিছে আপোনালোকৰ ছয় নম্বৰ যিটো আছে তাৰ উত্তৰটো দিছে এইটো বনভাটা। সাত নম্বৰ উত্তৰটো দিছে আহোমৰ কইন্স কি আছিলে, এইটো দিছে অক্টাগন। তো শুদ্ধ উত্তৰটো হৈছে চি। আঠ নম্বৰ হৈছে আপোনালোকৰ ভিটামিন এ কি আছে, এইটো হৈছে ই কণী। তাৰপিছতে আছে আপোনালোকৰ ষ্টপা অফ চানচি ফাৰ্ষ্ট কনষ্টাৰ্ট, এইটো হৈছে আপোনালোকৰ অচুকা, ন নম্বৰ শুদ্ধ উত্তৰটো। তো হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ৰেম, ৰেমৰ ফুল ফৰ্মটো হৈছে ৰেণ্ডম এছেছ মেমৰি। তো তাৰপিছতো আহিছে আপোনালোকৰ ফ্ল' চাৰ্ট এৰ', এইটো আপোনালোকৰ যিটো উইণ্ডজত ওলাই এৰ' এইডালে আপোনালোকক কি কাম কৰে দিছে, সেইটো আপোনালোকৰ ফ্ল' অফ কণ্ট্ৰল। তাৰপিছতে আহিলে জাং ইমেইল, জাং ইমেইলটো হৈছে আপোনালোকৰ কি বুজায় সেইটো দিছে, সেইটো হৈছে আপোনালোকৰ স্পেম। www.ৰ ফুল ফৰ্ম হৈছে ৱৰ্ল্ড ৱাইল্ড ৱেব, এইটো হৈছে আপোনালোকৰ চি নম্বৰ আনচাৰ। বায়'ছ ৰেফাৰ, এইটোৱে আপোনালোকৰ কি কৰে বেছিক ইনপুট আউটপুট ছিষ্টেম, ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি নাম্বাৰটো। তাৰপিছত হৈছে আপোনালোকৰ প্ৰেম ৱাজ ডেভেলপ বাই, এইটো কিহে ডেভেলপ কৰিছিলে, এইটো শুদ্ধ উত্তৰ হৈছে এ নাম্বাৰ চি ডেক। তাৰপিছতে আহিলে আপোনালোকৰ ষোল্ল নম্বৰ আনচাৰটো ইউ আৰ ইউজ টু কপি ছিলেক্ট এণ্ড পাছ। তো আপোনালোকে যিটো কম্পিউটাৰ ইউজ কৰে আপোনালোকে কপি কৰিবৰ কাৰণে কোনটো প্ৰেছ কৰে আৰু পাছ কৰিবৰ কাৰণে কোনটো প্ৰেছ কৰে সেইটো সুধিছে। আপোনালোকে কণ্ট্ৰল চিটোৱে কপি কৰিব পাৰে আৰু কণ্ট্ৰল ভিটোৱে প্ৰেছ কৰিব পাৰে। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ নম্বৰ, কণ্ট্ৰল চি আৰু কণ্ট্ৰল ভি। হোৱাট ইজ ই কমাৰ্চ, ই কমাৰ্চটো কি সুধিছে, শুদ্ধ উত্তৰটো হৈছে চি নম্বৰ, বাইং এণ্ড ছেলিং প্ৰডাক্টছ এণ্ড ছাৰ্ভিছ অভাৰ দ্য ইণ্টাৰনেট, এইটো হৈছে আপোনালোকৰ ই কমাৰ্চত পৰে। তাৰপিছতে আহিলে ওঠৰ নম্বৰটো এইচ টি এম এল, এইচ টি এম এলৰ ফুল ফৰ্ম সুধিছে হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ, এইটো শুদ্ধ উত্তৰটো ডি নম্বৰ। তাৰপিছতে আহিলে আপোনালোকৰ ইয়াৰ যিটো আছে বিছ নম্বৰ তাৰ শুদ্ধ উত্তৰটো হৈছে ডি হয়, এইটো আপোনালোকে চাই ল'ব কুৱেশ্যনটো। তাৰপিছতো যিটো আছে একৈছ নম্বৰ সেইটো সুধিছে আপোনালোকৰ দ্য পিৰিয়াচ অফ লাইনাৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল, এইটো দিছে আপোনালোকৰ তাৰ শুদ্ধ উত্তৰটো হৈছে ডি হ'ব। বাইছ নম্বৰটো দিছে দেয়াৰ আৰ টু ক্লাছ ৰুম এ এণ্ড বি, ইফ ফাইভ ষ্টুডেণ্ট আৰ চেণ্ট ফ্ৰম এইটো বি, এইটো আপোনালোকৰ অলপ দীঘল হয়, তাৰ শুদ্ধ উত্তৰটো হৈছে ফিফটি হয় আৰু আনচাৰটো হৈছে ডি নম্বৰটো। তেইছ নম্বৰটো হৈছে আপোনালোকৰ এ, তাৰপিছত ওৱান কমা জিৰ' এইটো হৈছে, তাৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ৰাইট এংগল ট্ৰেংগল, তাৰ শুদ্ধ উত্তৰ হৈছে এ নম্বৰটো। চৌবিছ নম্বৰটো শুদ্ধ উত্তৰ হৈছে ছেভেন, এইবিলাক অলপ মেছৰ উত্তৰ হয়, আপোনালোকক কেনেদৰে ওলাই মই পিছত দেখাই দিম এটা ভিডিঅ' বনাই পিনি এইকেইটা কেনেকৈ পালে আনচাৰকেইটা, জাষ্ট ওপৰে ওপৰে কৈ গৈছোঁ মই। তাৰ পঁচিছ নম্বৰটো দিছে টু হাণ্ড্ৰেড ৰুপিজটো কিহে বুজা যায়, ইজ ইজ হ'ব, এইটো বি নম্বৰ আনচাৰ হ'ব। তো ইয়াত আৰ আৰু হেজ এইবিলাক নেখায়, টু হ'ব, টু আগত আপোনালোকৰ ইজ হ'ব। তাৰপিছত দিছে আপোনালোকৰ দ্য ডাইৰেক্ট ফ্ৰম দ্য চেণ্টেন্স এণ্ড হি আগ ছুৱেডাৰ চাৰ্চে থিং ৱাজ পচিবল, এই শুদ্ধ উত্তৰটো হ'ব হি আক্স ইজ চাৰ্চে থিং পচিবল, ইয়াৰ শুদ্ধ উত্তৰ হৈছে এই নাম্বাৰটো। তাৰপিছতো হৈছে আপোনালোকৰ ফিজ এণ্ড ফৰ দ্য পেন কাৰ্ড, পেন কাৰ্ডটো কি হৈছে আপোনালোকৰ পাৰ্মানেণ্ট হয়,
তো ইয়ে শুদ্ধ উত্তৰ হৈছে সি তাৰপিছতো হৈছে আধাৰ আধাৰে কি বুজাই সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সি হ'ব ইট ইজ স্কেম টু ইস্যু ইউনিকুই নাম্বাৰ অফ আপোনালোকৰ অল ইণ্ডিয়া চিটিজেনৰ তাৰপিছত ইয়াৰটো হৈছে গৰ্তি এইটো হৈছে আপোনালোকৰ এটা বেমাৰ হয় এইটো থাইৰয়ডত পৰিব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ বি নাম্বাৰটো যিটো বিট আছে থাইৰয়ড গ্লেন্স তাত পৰিব ইয়াত আছে আপোনালোকৰ ব্ৰহ্ম সমাজ ৱাজ ফাউণ্ড বাই এইটো ব্ৰহ্ম সমাজখন কোনে হেৰি কৰিছিল সেইটো লিখিছে আপোনালোকৰ ৰাজা ৰামমোহন ৰয় শুদ্ধ উত্তৰটো ডি নাম্বাৰ ইয়াত আছে আপোনালোকৰ 31 নম্বৰ হৰ্ণবিল ফেষ্টিভেলটো ক'ত পতা হয় এইটো হৈছে নাগালেণ্ড শুদ্ধ উত্তৰটো ডি নাম্বাৰ হ'ব কাৰেঙৰ লিগিৰিখন কোনে লিখিছিল এইটো হৈছে এ নম্বৰ শুদ্ধ উত্তৰ হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এ নম্বৰ আনচাৰ তাৰপিছত এইটো লিখিছে পইণ্টিং টু মিন টু জিনটো ছেট ইন উইনলি তো ইয়াত আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব আন তথা আন্টি হ'ব তো আপোনালোকে কুৱেশ্যনটো চাই ল'ব তাৰপিছত আহিলে কৃষ্ণৰ প্ৰেজেণ্ট এজ অফ ইফ আফটাৰ 10 ইয়াৰ্ছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ 7 হ'ব এইটো মই পিছত দেখাই দিম বি নাম্বাৰ হ'ব 7 তাৰপিছৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ যিটো চম টাইগাৰ চাৰ কেট চম কেট চাৰ হৰ্চ অল হৰ্চ আৰ টাইগাৰ ইয়াৰ শুদ্ধ উত্তৰটো দিছে আপোনালোকৰ বি নম্বৰ অনলি আই ফ্লৰ তাৰপিছৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ইয়াত দিছে কেইবাটাও দিছে বানানা অৰেঞ্জ গ্ৰেপ এপুল এইবিলাক দিছে শুদ্ধ উত্তৰটো চি হ'ব বেনানা হ'ব ইয়াত আপোনালোকৰ বানানাটো শুদ্ধ হ'ব যদি আপোনালোকৰ অলপমান ভুল হয় বুলি কয় তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰিব কিন্তু এনেই চাবলৈ গ'লে বানানাটোৱে হয় তাৰপিছত আহিলে আপোনালোকৰ ই ফুটবল ইজ কল ক্ৰিকেট এৰিয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ভলীবল ভলীবলটো হৈছে ইয়াতকৈ ডিফাৰেণ্ট হয় তাৰপিছতো শুদ্ধ উত্তৰটো হৈছে ইন এ ফেমিলি দেৰ আৰ 6 মেম্বাৰ্ছ অতুল বিনু জিন্টু দীপ আলিয়ানা এণ্ড ফম ইয়াৰ শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ দথাৰ বি নম্বৰটো শুদ্ধ আনচাৰ হয় তাৰপিছতো আহিলে ইন এ কণ্টেইন গুড গো মো আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ গো 40 নম্বৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ হোৱাই চুজ দ্য ফলিং কেনট প্ৰবেবিলিটি অফ ইন ইভেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে -1.2 তাৰপিছত শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ এ নম্বৰটো হয় কুৱেশ্যনটো চাই পিনি আপোনালোকে চাই ল'ব এ নম্বৰটো শুদ্ধ উত্তৰ তাৰপিছতো শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ন' ভেলু অফ এন তাৰপিছত আপোনালোকৰ 43টো হৈছে কনচিডাৰ দ্য লাইন্স 2x - y = 0 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি নম্বৰ 2.4 তাৰপিছত শুদ্ধ উত্তৰটো হৈছে 44 নম্বৰ বি নম্বৰ শুদ্ধ উত্তৰ হৈছে হোৱাইজ ইজ দ্য ফলোয়িং পেয়াৰ্ছ অফ লাইন্স ইজ পেৰেলেল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি নম্বৰটো তাৰপিছতো হৈছে আপোনালোকৰ শুদ্ধ উত্তৰটো ডি হৈছে ইয়াতেতো আপোনালোকৰ চাই ল'ব কুৱেশ্যনটো তাৰপিছতো হৈছে আপোনালোকৰ এ হৈছে 46ৰ কুৱেশ্যন আনচাৰটো তাৰপিছতো আপোনালোকৰ দিয়া আছে চি প্ৰিফাৰ মিল্ক টি ইয়াত 4টা অপশ্যন দিয়া আছে চি প্ৰিফাৰ মিল্ক টু টি ইয়াত বাকীকেইটা নহয় 4 এগেইনষ্ট উইথ এইবিলাক নহয় জাষ্ট আপোনালোকৰ 2 হ'ব টেক কেয়াৰ লিষ্ট ইউ এইটো হ'ব আপোনালোকৰ ফেইল কাৰণ ইয়াত আপোনালোকৰ লিষ্টটোত অলৰেডি যিটো লিষ্ট বুজাইছে তাত অলৰেডি এটা লোকচান হোৱা বুজায় বা নথকা বুজায় তেতিয়া অলৰেডি গোটেইকেইটা দি দিয়া আছে ডু নট ফেইল শ্বল নট ফেইল ৱল নট ফেইল ইয়াত আপোনালোকৰ যিটো ফল আছে এইটোৱে হ'ব ঠিক আছে প্ৰথমটো এ নম্বৰটো শুদ্ধ উত্তৰ হয় 52 আছে আপোনালোকৰ এই চমন বিন ছাৰ্ভাৰ্ট অন ইউ এইটো হ'ব আপোনালোকৰ হেভ তাৰপিছত আহিলে আপোনালোকৰ গেলিলিও টেলিস্কোপিক ডিস্কভাৰী হুৱেয়াৰ হিজ মোষ্ট ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউচন এইটো ইয়াত আপোনালোকে যিটো কণ্ট্ৰিবিউচন দিছে সেইটো আপোনালোকৰ টি আইটো নাই গতিকে আপোনালোকে শুদ্ধ উত্তৰ হ'ব এই চি নম্বৰটো ইয়াত টি আইটো আছে দেখা পাইছে তাৰপিছত আহিলে 52 ইয়াত কাৰেক্টলি স্পেল ৱৰ্ড ইজ ইয়াত আপোনালোকৰ কাৰেক্টলি যিটো নাই সেইটো দিব কৈছে ইয়াত আছে অফ স্কিম তাৰমানে হৈছে আপোনালোকৰ কিছুমান মানে বেয়া ছবি বা পৰ্নগ্ৰাফী বা এনেকুৱা কিছুমান হয় সেইটো বুজায় 53 হৈছে ইভেন এ গ্লেন্স উইল ৰিফাইল টু মাইষ্টাৰী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ বি নম্বৰটো কাৰ্চৰ্ফ সেইটো কোনো ধৰণৰ মিলা নাই তাৰপিছত শুদ্ধ উত্তৰটো হৈছে মচন এণ্ড ইয়েটিন মচন হৈছে আপোনালোকৰ নন আৰু ইয়েটেন হৈছে ভাৰ্ব শুদ্ধ উত্তৰটো ডি হ'ব তাৰপিছতো আপোনালোকৰ আছে ইয়াৰ ৰংলি স্পেল দিছে ৰংলি স্পেল আপোনালোকৰ ৰিফাৰেঞ্চ আছে কাৰণ ইয়াত আপোনালোকৰ যিটো আৰ ই ভি ই আৰ আৰ এ এন চি টু আৰ পিছত আপোনালোকৰ একচুৱেলি ই হ'ব লাগে তো সেইটো কাৰণে সেইটো দিয়া আছে শুদ্ধ উত্তৰ বি নম্বৰটো হ'ব শুদ্ধ উত্তৰ তাৰপিছতো হ'ব আপোনালোকৰ এক্সট্ৰিম অ' লাগে হুৱেন এ মেল বিহেভছ লাইক এ ফল ইয়াৰ শুদ্ধটো হ'ব আপোনালোকৰ ডটেছ ইয়াৰ শুদ্ধ উত্তৰ চি নম্বৰটো তাৰপিছতো দিছে দ্য অভাৰলেছ অফ এক্স এণ্ড ৱাই ইয়াৰ শুদ্ধটো হ'ব আপোনালোকৰ 12 হ'ব
তাৰপিছত শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ 58ৰ হ'ব বিটো হ'ব এম হ'ব কাৰণ ইয়াত দিয়া আছে চি আছে ডি নাই ই আছে এফ নাই জি আছে তেনেকৈ কে পিছত আপোনালোকৰ এল থাকি এম হ'ব তুই শুদ্ধ উত্তৰটো বি হ'ব ফাইণ্ড দ্য অড ওৱান আউট ইয়াত আপোনালোকৰ অড কি বুজাই আছে সেইটো হৈছে ৰবট লেপটপ টিভি ৰেডিঅ' এইকেইটা নহয় এইটো এক্সট্ৰা হয় ৰবটটো হ'ব তাৰপিছতো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ ক্ৰিয়াৰফুল ইয়াত দিছে বটছফুল ইয়াৰ মানে যিটো কচন হয় সেইটো হ'ব আপোনালোকৰ ক্ৰিয়াৰফুল ইয়াত আপোনালোকে ভালেকেইটা আছে জয়ফুল হেল্পফুল সেইকেইটা নিমিলে এইটো হ'ব কেয়াৰফুল তাৰপিছতো দিছে হোৱাইট ৰাইটেন নিজ এক্স জি এছ টু ব্লেক ৰাইটেন নিজ ডেট কোড ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ ইয়াতে আপোনালোকৰ ভালদৰে চালে এইটোৰ লগত এইটো মিলাই ভালদৰে বুজি পাব শুদ্ধ উত্তৰটো হৈছে চি নম্বৰ চি কে বি বি এল তাৰপিছতো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ ইয়াত দিছে লাইটিং ফাৰ্ষ্ট বিফৰ দ্য থাণ্ডাৰিং চাউণ্ড বিকজ যেতিয়া আপোনালোকৰ ঢেৰেকনি বিজুলী মাৰে তেতিয়া বিজুলী চাউণ্ডটো আগত শুনা পায় সেইটো কি কাৰণ দিছে আপোনালোকে যেতিয়া লাইট দিয়ে সেইটো দিছে শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চি নম্বৰটো তেখেত ইয়াত অ'ট মেন আউট এইটো হৈছে শুদ্ধ উত্তৰটো আপোনালোকৰ ডি নম্বৰটো তাৰপিছতো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ ইয়াত দিছে আইচ নাম্বাৰ দ্য থ্ৰী ডিজিট ৰেঞ্জ এচেণ্ডিং অৰ্ডাৰ ইয়াৰ শুদ্ধ উত্তৰ হৈছে 541 65 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ নো মেন ইজ এ কও আৰু ইয়াত দিব লাগিব আপোনালোকে এভ্ৰি মেন ইজ এ কও তাৰপিছত শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ এই নেটৱৰ্ক ডেট দ্য কানেক্টেড টু ইণ্টাৰনেট যেতিয়া ইণ্টাৰনেট নেটৱৰ্ক কানেক্ট হয় তেতিয়া আপোনালোকৰ ভিচুৱেল প্ৰাইভেট নেটৱৰ্কৰ দ্বাৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ বি নাম্বাৰটো 67 ইয়াত দিছে দ্য ৱৰ্ড মেনুইজ ইজ অলছ' ইউজ টু মিন এইটো হ'ব আপোনালোকৰ শুদ্ধ উত্তৰ চি হ'ব এমাউণ্ট অফ ডাটা ট্ৰেন্সফাৰ 68 ইয়াত দিছে আপোনালোকৰ সোতৰ হুৱেন ডেলিভাৰটো 6 সেয়া শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ 2 and 5 দুই আৰু পাঁচটো হ'ব শুদ্ধ উত্তৰ এ চি এফ এন 272 and 148 এইটো আপোনালোকৰ কেনেদৰে পালে শুদ্ধ উত্তৰটো মই পিছত এটা ভিডিঅ' বনাই আপোনালোকক দেখাই দিম মেচটো এতিয়া শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ 4টো অৰ্থাৎ চি নম্বৰটো তাৰপিছতো শুদ্ধ উত্তৰ হৈছে 70 নট ইৰেশ্যন টু এইটো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ 4 কেনেকৈ পালে মই পিছত দেখাই দিম তাৰপিছতো শুদ্ধ উত্তৰ হৈছে 0 কুৱেশ্যনটো এইটো আপোনালোকে মনত ৰাখিব চাই ল'ব তাৰপিছতো শুদ্ধ উত্তৰ হৈছে ই প্ৰবাবিলিটি অফ দ্য ইভেণ্ট নট ই টু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ নাম্বাৰটো তাৰপিছতো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ এ জুকেলটো এইটো হয় প্ৰথম এ নাম্বাৰটো যি হয় এইটো শুদ্ধ উত্তৰ তাৰপিছতো শুদ্ধ উত্তৰ হৈছে আপোনালোকৰ মিল্ক ইন দ্য গ্লাছটো বয় ইয়াৰ সেইটো হ'ব দ্য লিটল মিল্ক সেইটো মাছ বাই এ ফিউ এ মেনি নহয় দ্য লিটল মিল্ক হ'ব শুদ্ধ উত্তৰ এ নাম্বাৰটো হি ইজ লেবল টু ডেমেজ অফ দ্য প্ৰপাৰ্টিজ ইয়াত হ'ব টু দা হ'ব ইয়াৰ শুদ্ধ উত্তৰ বি নাম্বাৰটো হ'ব তাৰপিছতো হ'ব আপোনালোকৰ মাইচেল লাইফ ইন ইংলেণ্ড এইটো হ'ব আপোনালোকৰ শুদ্ধ উত্তৰটো বি হ'ব ইংলেণ্ড হ'ব ইন হ'ব তাৰপিছত দিছে আপোনালোকৰ হি ৰিকুৱেষ্ট মি ট্ৰিপ্ট ইয়াৰ শুদ্ধ উত্তৰ হ'ব অফ হ'ব এ নাম্বাৰটো হ'ব তাৰপিছত ইয়াত দিছে দ্য শ্বিপ ৱাজ ফাউণ্ড ইংলেণ্ড ফৰ ইংলেণ্ড হ'ব এইটো বি নম্বৰটো শুদ্ধ উত্তৰ হ'ব তাৰপিছতো আহিলে আপোনালোকৰ হি ৰেন দ্য ৰোড আপোনালোকে সেইটো হ'ব একৰছ সি আপোনালোকৰ ৰোডটো একৰছ কৰি পিনি ৰোডটো গৈছে বি নম্বৰটো শুদ্ধ উত্তৰ তাৰপিছত আহিলে অপজিট অফ এনচিয়েণ্ট সেইটো হ'ব আপোনালোকৰ মডাৰ্ণ বাকীকেইটা নহয় শুদ্ধ উত্তৰ বি নম্বৰটো তাৰপিছত আহিলে টিচাৰ ফ্ৰেণ্ডলি উইথ দ্য ষ্টুডেণ্ট টিচাৰজনে চল বি চা কৰিলে ফ্ৰেণ্ডৰ লগত ফ্ৰেণ্ড উইথ দ্য ষ্টুডেণ্ট এইটো হ'ব আপোনালোকৰ চল বি নম্বৰটো শুদ্ধ উত্তৰ তাৰপিছতো 82 নম্বৰটো শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ এট এণ্ড ইন অৰ্থাৎ চি নম্বৰটো শুদ্ধ উত্তৰ হ'ব তাৰপিছতো দিছে লক্ষ্যদ্বীপ আইচলেণ্ড চিটো এতিয়া আপোনালোকৰ লক্ষ্যদ্বীপটো ক'ত আছে সুধিছে আৰবিয়ান চি এইটো শুদ্ধ উত্তৰ হ'ব এই নাম্বাৰটো ওৱান হৰ্চ পাৱাৰত কিমান আছে সেইটো সুধিছে 764 অৰ্থাৎ এই নাম্বাৰটো শুদ্ধ উত্তৰ হ'ব তাৰপিছতো সুধিছে আপোনালোকৰ টু দ্য পাৰফৰ্ম হোৱাইছে এমং দ্য ফলোয়িং অফ ফাংচন এপইণ্ট দ্য অচুকা অচুকা এইটো ক'ত আছে জুডিচিয়েল ফাংচন হয় তাৰপিছত সুধিছে যে মহা মাধৱদেৱ ৱাজ এডুকেশ্যন বাই দ্য স্কুল এইটো মাধৱদেৱে পঢ়া স্কুলখনৰ নাম সুধিছে শ্ৰী শংকৰদেৱা শুদ্ধ উত্তৰটো চি নম্বৰটো হ'ব তাৰপিছত হু ডিছকভাৰ্ড লঠাল এইটো হৈছে আপোনালোকৰ ডাক্টৰ এছ আৰ ৰাও শুদ্ধ উত্তৰ এই নাম্বাৰটো তাৰপিছতো হৈছে 7532408 ডিজিট অফ নাম্বাৰ ৰেঞ্জ ইজ ডিচেণ্ডিং অৰ্ডাৰ এই শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ চি নম্বৰ 5 হয় কেনেকৈ হ'ল মই পিছত দেখাই দিম ওৱান প্লেনেট দ্য ছ'লাৰ ছিষ্টেম হোৱাইট ছাপৰ লাইফ ইজ সেইটো সকলোৱে জানে এইটো হ'ব আৰ্থ শুদ্ধ উত্তৰ ডি নাম্বাৰটো এ গাৰ্ল ইণ্ট্ৰ এ বয় টু চন অফ ডথাৰ ফাদাৰ অফ আৰ আংকুল
The boy was girls. Yet away to Apollo, brother Hobo, Halke, question to Puilla, Buzipa, who daughter A number to her brother. Tabisotile shows the word wise base expense meaning of the word identify. To identify the hoi, it hell Apollo Cotta Hobber to Hobo, requestance, who daughter D number to. Tabisotile, what is the motion part of PowerPoint? PowerPoint at Abhagos Apollo, at a cabaret potom to say A number, a type of animation extends effect. তাৰপিছত আপোনালোকৰ হৈছে ওয়াইজ ট্ৰান্সফৰ্ম মিডিয়াটো হাইজেষ্ট ট্ৰান্সমিশ্যন স্পীড নেটৱৰ্ক যেটা নেটৱৰ্কটো স্পীড কৰিব কাৰণে যে ট্ৰান্সমিশ্যন স্কোৱাৰ হয়টো হৈছে ফাইবাৰ অপ্টিক কেবল এটো শুদ্ধ উত্তৰ সি নম্বৰটো হয় তাৰপিছত হৈছে আপোনালোকৰ প্ৰাইমাৰী ষ্টোৰেজ ডিভাইচ এটো হৈছে আপোনালোকৰ পি ৰম শুদ্ধ উত্তৰ বি নম্বৰটো পি ৰম এটো শুদ্ধ উত্তৰ হয় তাৰপিছত হৈছে ইজ এ টেকনোলজি দ্যাট এলাউজ টেলিফোন কল অলসো মেড অফ হাৰ পিয়ার আপোনালোক মডার্ন হয় সাইলাব মডেম তাৰপিছত হয় এ ইউআরএল ইজ এ ফৰমেটেড টেক্সট স্ট্রিং ইউজ এ ওয়েব ব্রাউজাৰ টু ওয়েব ব্রাউজাৰটো ইউআরএল লিখা হয় এটো ফুল মিনিং হুদিছে আপোনালোক বি নম্বৰটো শুদ্ধ উত্তৰ হ'ব ইউনিফর্ম ৰিসার্চ লোকেটৰ হয় আচ্ছা 97 টু ইয়াত হৈছে এ হোষ্ট ইন দা ইন্টারনেট ফাইন্ডস আনাদার হোষ্ট টু এটো আপোনালোক হ'ব আইপি এড্ৰেছে এটো ট্ৰান্সফাৰ কৰে এ নম্বৰ শুদ্ধ উত্তৰটো হ'ব আইপি এড্ৰেছ তাৰপিছত আহিলে এটেম্প বাই ইণ্ডিভিজুৱেল টু ইয়াত হ'ব আপোনালোকৰ ফিজিচিং স্কেম হ'ব এইটো যিটো হয় আপোনালোকে ইণ্ডিভিজুৱেল ইউজ কৰে ফিচিং স্কেম হ'ব তাৰপিছত হ'ল আপোনালোকৰ নিবুল ৱাচ ইকুৱেল টু ফ'ৰ বাইটেচ তাৰপিছত একেবাৰে লাষ্টৰ কুৱেশ্যনটো হৈছে আপোনালোকৰ এটা ডিফাৰেণ্ট বিটুইন ভাইৰাছ এণ্ড চেল ৰিপ্লেচিং প্ৰগ্ৰেম হোৱাইজ এ লাইক টু ৱাচ এতিয়া শুদ্ধ উত্তৰটো হৈছে আপোনালোকৰ ৰম এইটোৱে হৈছে আপোনালোকৰ যিটো APDCL এক্সাম হৈছিল অফিচ কম ফিল এচিষ্টেণ্টৰ আনচাৰ কে তথা আপোনালোকৰ কুৱেশ্যনখিনি আনচাৰখিনি মই দিলোঁ আৰু ভালেখিনি মই আপোনালোকৰ ভাবি চিন্তি ইয়াত দিছোঁ আৰু যদি আপোনালোকে কিবা এটা যদি ভুল পালে বা ভুল হৈছে বুলি জানিছে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰি দিব কুৱেশ্যনটো চাই পিনি আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু আপোনালোকৰ যদি কোনোবা ফ্ৰেণ্ডে এক্সামটো দিছিলে তেওঁলোকলৈ ভিডিঅ'টো যিমান পাৰে ফেচবুক আৰু হোৱাটছএপত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও ডাউটটো ভাগিব বহুতে এইটো ৰৈ থাকে এক্সামটো দি থৈ আহিলে এতিয়া শুদ্ধ হৈছে নে নাই হোৱা আৰু এটা মেইন কথা হ'ল যে আপোনালোকক এতিয়া মই যিটো দেখাই দিলোঁ ইয়াত মই ৰাইট চিন দি থৈ দিছোঁ কুৱেশ্যনবিলাকৰ ছাইডত আপোনালোকে নিশ্চয় দেখা পাইছে ৰাইট চিন দি থৈছোঁ তাৰ কাৰণে মই এটা PDF ফাইল বনাই থৈছোঁ আপোনালোকক PDF ফাইলটো মই ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম আপোনালোকে PDF ফাইলটো ডাউনলোড কৰি পিনি ইজিলি আপোনালোকে গোটেই কুৱেশ্যন এইখন মই ইয়াত চিন দি থৈ দিছোঁ আনচাৰবিলাক আপোনালোকে নিজে যিখন কুৱেশ্যন পালে পেপাৰখন তাৰ লগত মিলাই মিলাই চাই ল'ব পাৰিব তো আপোনালোকে মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনটোত যাব আৰু PDF ফাইলটো ডাউনলোড কৰিব তাত মই ৰাইট চিন দি দি থৈ দিছোঁ ঠিক আছে যদিহে কিবা বুজি নাপায় মোৰ ভিডিঅ'ৰ তলত আপোনালোকে কমেণ্ট কৰিব তো ভিডিঅ'টো ইমানখিনি ভিডিঅ'টো আপোনালোকে ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি চেনেলটো বেল আইকনটো দবাই ৰাখিব তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আহিলে আপোনালোকে লগালগ পাই যাব তেতিয়ালৈ ইমানেই ধন্যবাদ।